কিছু সময় পূৰ্বে কেবিনেট বৈঠক সমাপ্ত হৈছে, তাৰ পূৰ্বে সৰ্বদলীয় বৈঠক অনুষ্ঠিত হৈছিলে আৰু তাৰ পিছতেই কেবিনেট বৈঠক অনুষ্ঠিত হৈছিলে ষ্টাফ কলেজত। আৰু এই মুহূৰ্তত ইতিমধ্যে যদিও মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মন্তব্য ৰাখিছে, তথাপিও মোৰ লগত মন্ত্ৰী ভৱেশ কলিতা আছে আৰু মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম যে বৰ্তমান কেবিনেটত কেনেধৰণৰ কি সিদ্ধান্ত কৰা হ'ল, বিশেষকৈ লকডাউনৰ ক্ষেত্ৰত। চাওক, আমাৰ অসম চৰকাৰে যিটো লকডাউন দিছিলে যোৱা 31 তাৰিখত শেষ হৈছে। এতিয়া কেন্দ্ৰীয় চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ নেতৃত্বত যি লকডাউন চলি আছে, এই লকডাউন কিদৰে চলি আছে জিলাবিলাকত, এই বিষয়ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি আমাৰ সকলো ইনচাৰ্জ মিনিষ্টাৰক ইনষ্ট্ৰাকশ্যন দিছে যে উক্ত জিলাবিলাকত খোৱা সামগ্ৰী, অত্যাৱশ্যকীয় সামগ্ৰী, এচেঞ্চিয়েল কমোডিটিজ ঠিক আছেনে নাই, আৰু যিসকলে মানে কৃত্ৰিম নাটনি কৰি মূল্য বৃদ্ধি কৰাৰ কাৰণে এক প্ৰয়াস চলাইছে তেওঁলোককো এক শিকনি দিব লাগে। আৰু লগতে তাত থকা আটাইখিনি কাম নিয়াৰীভাৱে চলিছে নাই, লকডাউন প্ৰক্ৰিয়া ছ'চিয়েল ডিষ্টেন্স মেইনটেইন হৈছে নাই, তাত স্বাস্থ্যকৰ্মীসকলে সুন্দৰভাৱে কাম কৰি আছে, প্ৰশাসনৰ তৰফৰ পুলিচ প্ৰশাসনে যথেষ্ট কাম কৰিছে, চাফাই কৰ্মীসকলে কাম কৰিছে, এই আটাইখিনি কাম তদাৰক কৰাৰ কাৰণে আৰু লগতে সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি এইখিনি কাম আগবঢ়াই নিয়াৰ কাৰণে তেখেতে আমাক গাইডলাইন দিছে। কিন্তু যদিও ৰাজ্য চৰকাৰে 31 মাৰ্চলৈকে দিছিলে, কিন্তু কেন্দ্ৰীয় চৰকাৰৰ 14 এপ্ৰিললৈকে আছিলে আৰু 14 এপ্ৰিল ইতিমধ্যে শেষ হ'বলৈ আৰু 2 দিন আছে। গতিকে 14 এপ্ৰিলৰ পিছতে যদিও এই মুহূৰ্তত যোৱাকালি অৰ্থাৎ শুকুৰবাৰে এখন সকলো মুখ্যমন্ত্ৰীৰ লগত এখন ভিডিঅ' কনফাৰেন্স হৈছিলে আৰু তাত এটা সিদ্ধান্ত আছিলে যে হয়তো আৰু দুসপ্তাহ মেক্সিমাম ষ্টেটে সেইটো সিদ্ধান্ত লৈছে যে দুসপ্তাহ আৰু বঢ়াই দিব। গতিকে ৰাজ্য চৰকাৰৰ ক্ষেত্ৰত চাওক, যিটো কেন্দ্ৰীয় লকডাউনটো চলি আছে, অহা 14 তাৰিখে নিশা 12 বজাত শেষ হ'ব। নিশ্চিতভাৱে যিটো লকডাউন প্ৰক্ৰিয়াত আমাৰ দেশৰ কেইবাখনো ৰাজ্যই এইটো এক্সটেনশ্যনটো বিচাৰিছে, এইটো স্প্ৰেড নোহোৱাৰ কাৰণে, কমিউনিটি স্প্ৰেড নোহোৱাৰ কাৰণে, আৰু এই ক্ষেত্ৰত মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ বা কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা অহাকালি নিশ্চিতভাৱে আমি গাইডলাইন পাম। এই গাইডলাইনৰ আধাৰত হয়তো এক্সটেনশ্যন হ'ব পাৰে, আৰু এক্সটেনশ্যন হ'লে আমি কি কি ক্ষেত্ৰত এজেঞ্চন পাম, কি কি ক্ষেত্ৰত ৰেহাই দিয়া হ'ব, এই আটাইখিনি কথা অহাকালি আমি ক্লিয়াৰকৈ গম পাম। আৰু বিশেষকৈ দেখা গৈছে যে চৰকাৰী চাকৰিয়ালৰ ক্ষেত্ৰত বহুখিনি কথা আহিছে যে 50% তেওঁলোকে চাকৰিলৈ যাব লাগিব, এনেধৰণৰ কিছুমান আহিছে। গতিকে আপোনালোকৰ আজি কেবিনেটতো তেনেকুৱা কিবা সিদ্ধান্ত লৈছে? এতিয়ালৈকে আমাৰ তেনেকুৱা সিদ্ধান্ত হোৱা নাই। কেন্দ্ৰীয় চৰকাৰৰ যিটো সিদ্ধান্ত হ'ব সেই সিদ্ধান্ত আমি মানিম। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমাৰ আজিৰ মন্ত্ৰী পৰিষদে এইটো কৃতিত্ব অৰ্পণ কৰিছে যে কেন্দ্ৰীয় চৰকাৰৰ যি নীতি নিৰ্দেশনা, এই নীতি নিৰ্দেশনা আমি 100% মানি চলিম। 15 তাৰিখৰ পৰা যোৱাৰ কথা আমি শুনা পাই আছোঁ, এতিয়ালৈকে এইটো দেখা নাই কি হয়। 15 তাৰিখ আহক, লেটাষ্ট ৱেট। নিশ্চিতভাৱে 15 তাৰিখৰ পিছত আমাৰ জইণ্ট ছেক্ৰেটৰীৰ ওপৰৰ যিখিনি ৰেংকৰ অফিচাৰ আছে, সেই তেওঁলোকক লৈ গ্ৰুপ 3 যিখিনি হয়তো এটা ৰেচিঅ' মিলাই অফিচবিলাক হয়তো চলাৰ কিছু ব্যৱস্থা হ'ব পাৰে। আৰু যিসমূহ ধৰি লওক দৰিদ্ৰ শ্ৰেণীৰ যিসকল লোক আছে তেওঁলোকৰ কাৰণে যথেষ্ট অসুবিধা হৈছে, বিশেষকৈ ধৰি লওক খাদ্য নাটনি হৈছে বা তেওঁলোক কামলৈ যোৱা নাই, দিন হাজিৰা কৰি যিসকল থাকে, গতিকে তেওঁলোকৰ ক্ষেত্ৰতো আজি কিবা কেবিনেটত আলোচনা কিবা আহিছিলে নেকি? আলোচনা চাওক, আমি কৈছোঁ যে পঞ্চায়তত যে 1000 টকা দিয়া হৈছে, এইটোত বহুত আমি খেলি মেলি দেখিবলৈ পাইছোঁ। হয়, আমি 70% ছাকচেছ হৈছোঁ, কিন্তু মানুহৰ মাইণ্ডবিলাক বেলেগ বেলেগতো, তাত যদি 1000 টকাটো অকণমান খেলি মেলি হয় অলপ মনটো দুখ পায়। আৰু আমি প্ৰথম শ্লেপত 5000 পৰিয়াল হ'লে 100 জন, 10000 হ'লে 200 জনক, কিন্তু 200 জন 250 জনেই নহয়, 250 জনেই নহয়, সংখ্যাটো বেছি হয়। সেইকাৰণে বোধহয় এইটো চেঞ্জ কৰি পৰৱৰ্তী সময়ত যেনেকৈ BPLক চাউল দিছে, যিখিনি BPL কাৰ্ড পাবলগীয়া ব্যক্তি আছে কিন্তু পোৱা নাই, তেওঁলোকে যি পইচা দিয়াৰ ব্যৱস্থা আছে, পইচাৰ সংখ্যা যদি নজৰে, হয়তো চাউল দিয়াৰ ব্যৱস্থা কৰিলে আমি নিশ্চিতভাৱে ভাল পাম, হয়তো ভৱিষ্যতে সেইটো হ'ব পাৰে। ধন্যবাদ জনাইছোঁ। এয়া আছিলে মন্ত্ৰী ভৱেশ কলিতা, কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ ৰাখিছে। হয়তো ইতিমধ্যে মই উল্লেখ কৰিছিলোঁ যে কেন্দ্ৰ চৰকাৰে যেনেধৰণে সিদ্ধান্ত ল'ব সেয়াই সিদ্ধান্ত মানি ল'ব ৰাজ্য চৰকাৰো, আৰু ৰাজ্য চৰকাৰে সেই কেন্দ্ৰ চৰকাৰৰ সিদ্ধান্তকে আখৰে আখৰে পালন কৰিব। আৰু ইতিমধ্যে যদিও কেন্দ্ৰ চৰকাৰৰ 14 তাৰিখলৈকে লকডাউন চলি আছে, গতিকে 14 তাৰিখলৈকে লকডাউন চলি থাকিব আৰু তাৰ পৰৱৰ্তী ধৰণে কেনেধৰণে লকডাউন হ'ব সেয়া কেন্দ্ৰ চৰকাৰে সিদ্ধান্ত লোৱাৰ পিছতে ৰাজ্য চৰকাৰে সিদ্ধান্ত ল'ব।